হে ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে। চুইটিৰ অন্য এটি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বহুত দিনৰ মূৰত এটা ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। স্কিপ নকৰাকৈ চাব, তেতিয়াহে গম পাব ভিডিঅ'টোত মই আচলতে দেখুৱাইছোঁ কি। এজনী ঘৈণীয়েক, এজনী বোৱাৰী আৰু দুটা বাচ্চাৰ মাক থকাৰ পিছতো ইমান এটা ব্যস্ততাৰ সংসাৰ। সেই ব্যস্ততাৰ সংসাৰৰ মাজতো তেওঁ এটা নিজৰ উপাৰ্জনৰ পথ বাছি উলিয়াই লৈছে। এখন দোকান দিছে, তেওঁ নতুনকৈ দোকানখন ষ্টাৰ্ট কৰিছে আৰু দোকানখন আছে পানীখেতি ডাউন টাউন ইউনিভাৰ্চিটিৰ লগতে। আপোনালোকে যদি কণ্টেক্ট কৰিব বিচাৰে, মই ডেছক্ৰিপশ্যন বক্সত দি দিম মোৰ কণ্টেক্ট নাম্বাৰটো, এইটোৱেই তেওঁৰ দোকানৰ বেনাৰখন। আৰু ইয়াতে টেটু যদি আপোনালোকে আঁকিব বিচাৰে, টেটুও পাই যাব, যিহেতু আজিকালি চবেই টেটু কৰেই, টেটু কৰিব বহুতে ভাল পাই দেখিছোঁ। তেন্তে বলকচোন দোকানৰ ভিতৰলৈকে গৈ থাকোঁ, এইখনে সেইখন দোকান। তেন্তে বলক, এয়া দেখা পাইছে এজনীয়ে দোকানখনৰ মালিক হয় আৰু তাই মোৰ লগৰ ছোৱালী, মানে মোৰ বেষ্ট ফ্ৰেণ্ড হয়। এয়া আৰু দোকানখনত ময়ো সোমাইছোঁ, দুজনী কাষ্টমাৰো এনেকৈ সোমাই আহিল। তেওঁলোকে ড্ৰেছবোৰ চাই আছে, কেনেকুৱা কেনেকুৱা কি কি বস্তু ৰাখিছে দোকানখনত, মই আপোনালোকক গোটেইখিনি দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে খালি স্কিপ নকৰাকৈ চাই থাকিব। কাষ্টমাৰবোৰ এনেকৈ আহিলে ভাল লাগে, যিহেতু নতুন নতুন দোকান আৰু যিয়ে নহওক তেওঁৰ দোকানখনত ভালেখিনি। এয়া দোকানখনৰ মালিকৰ লগত আপোনালোকক চিনাকি কৰাই দিছোঁ। কেতিয়াৰ পৰা দোকানখন, কিমান দিন হ'ল খোলা? চাৰিদিন হ'ল আছে। কেনেকুৱা চেলিং হৈ আছে ন দোকানখন? আচ্ছা, ঠিকে আছে। দোকানখন যে খুলিছ, মানে আগৰ পৰা সপোন আছিল নে চাকৰি নোপোৱাৰ কাৰণে ষ্টাৰ্ট কৰিছা দোকানখন? হয়তো খুবেই ভাল কথা, নিজে মানে কিবা এটা ডিপেণ্ড হ'ব পাৰিলে আজিৰ যুগত ভাল হয়। যিহেতু চাকৰি এপ্লাই কৰিছ, নাপালি নিজেকে এটা বিজনেছ খুলিছা, সেইটো যদি ছাকচেছ হয়, তো বন্ধুসকল আপোনালোকে আশীৰ্বাদ কৰিব যাতে তাইৰ দোকানখন, তাইৰ সপোনবোৰ পূৰণ হয়। অকণমান আশীৰ্বাদ কৰিব যাতে তাই ছাকচেছ হয় লাইফত, মানে কোটিপতি হোৱাৰ ইচ্ছা তাইৰ। জীৱনটো যদি আমি ইচ্ছা কৰোঁ, কি কৰিব নোৱাৰিম নহয় জানো? চব মানে ইচ্ছাৰ লগত কথা, ইচ্ছা কৰিলে চব সহজ। কি কি কালেকশ্যন ৰাখিছ চাব পাৰিম নেকি? বৰ মৰম লাগিছে। জিন্সৰ স্কাৰ্টো পাই যাব, জিন্সৰ স্কাৰ্টৰ ডিজাইনটো চাব পাৰিম নেকি ভালকে? সব সাইজৰে পাব।
বেলেগ বেলেগ ডিজাইনৰ ন আৰু ইয়াতে কিবা দেখা পালোঁ সেইকেইটা শার্ট টাইপ নয় বল সব আৰু তলৰ কেইটা কেইটা এইটো ভাল লাগিছে আৰু এইপিনে এয়া মোৰ ফ্ৰেণ্ড এজনী আহিছে সব ড্ৰেছৰ লগতে পিন্ধিব পাৰিব ন গোল্ডেন কালাৰ হয় অঁ যেনেকুৱা ডিজাইনৰ লাগে আপোনালোকে ল'ব পাৰিব আহি ধুনীয়া ধুনীয়া কালেকশ্যন আছে আৰু এইপিনে মেখেলা চাদৰো দেখা পাইছোঁ মেখেলা চাদৰো আছে ন অঁ মেখেলা চাদৰৰ বিজনেছো তেওঁ কৰে অনলাইনতো আছে আপোনালোকে যদি বিচাৰে মেখেলা চাদৰ ল'ব কাৰণে ল'ব পাৰিব মই ডিছক্ৰিপশ্যনত মোৰ কণ্টেক্ট নম্বৰটো দি দিম আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব আৰু আৰু এইপিনে আচ্ছা টেটু আঁকিব যদি ইচ্ছা কৰে আপোনাৰ আজিকালিতো চবেই টেটু আঁকেই তো আপোনালোকে পাই যাব ইয়াতে টেটুৰো সুবিধা ৰাখিছে তেওঁ আৰু ইয়াতেও কিবা কানেকশ্যন আছে চেণ্ডেলৰ ন আজিকালি চলিছে বহুত এইবোৰ তো কেনেকুৱা কেনেকুৱা ডিজাইনৰ লাগে আপোনালোকে নিজে পচন্দ কৰি ল'ব পাৰিব একদম ডাউন টাউন ইউনিভাৰ্চিটিৰ লগতে আছে তোৰ দোকানখন জোতাৰ কালেকশ্যন অলপ ডিফাৰেণ্ট ৰাখিছোঁ অঁ ভাল লাগিছে মৰম লাগিছে চেণ্ডেলটো বন্ধুসকল মোৰ আজিৰ ভিডিঅ'টো চাই পেলাই কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব আৰু যদি ভাল পাইছে শ্বেয়াৰো কৰি দিব আৰু বহুত বহুত ধন্যবাদ মোৰ ভিডিঅ'টো আপোনালোকে চোৱাৰ বাবে আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিম ধন্যবাদ